বেলেগ ভিডিও লৈ আহিছোঁ আপোনালোকৰ মাজলৈ আৰু থাম্বনেইলটো দেখি আপোনালোকে নিশ্চয় গম পাইছে মই কি ভিডিও লৈ আহিছোঁ হয় আজি মই লৈ আহিছোঁ য়েল্লো চেলেঞ্জ মানে আজি মই য়েল্লো কালাৰ পিন্ধিছোঁ আৰু আজি মই সব য়েল্লো বস্তুৱে খাম আৰু আপোনালোককো দেখাম তো বেছি দেৰি নকৰোঁ এতিয়া ৰাতিপুৱা হৈছে 10টা আৰু ভিডিওটো এতিয়া ষ্টাৰ্ট কৰিছোঁ ৰাতিপুৱা ব্ৰেকফাষ্ট কৰা নাই তো তেতিয়াহ'লে আহক ভিডিওটো আপোনালোকে সম্পূৰ্ণকৈ কোনো স্ক্ৰিপ্ট নকৰাকৈ চাব লগতে যিসকল নতুনকৈ আহিছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তেতিয়াহ'লে বলক ভিডিওটো আৰম্ভ কৰোঁ তো ফ্ৰেণ্ডছ আপোনালোকে দেখি পাইছে যে মই ইয়াতে য়েল্লো টি-চাৰ্ট পিন্ধিছোঁ আৰু লগতে য়েল্লো নেল পলিছ গতিকে আপোনালোকে ভিডিওটো সম্পূৰ্ণকৈ চাই থাকিব আৰু ইয়াতে দেখিছেনে মোৰ কি হৈছে নাজানো আৰু বহুত বিষাই কালিৰ পৰা পৰহিৰ পৰা হৈ আছিলে কমা নাই এতিয়ালৈকে তো ভিডিওটো আহক সম্পূৰ্ণকৈ চাব আজি মই ব্ৰেকফাষ্ট কৰিম মেগী এতিয়া মই মেগী বনাম আৰু খাম Oh my God! Wow! তো মোৰ মেগী ৰেডি আৰু এতিয়া মই মেগীখিনি খাই লওঁ টিং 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 আপোনালোকে খাই লওক মেগীটো টেষ্টি কেতিয়াবা এনেকৈ খায়ো ভাল লাগে মানে কালাৰ চেলেঞ্জ কৰি মেগী আৰু মই মেগী খাই এনেও ভাল পাওঁ মানে এভৰিৱান মোৰ ব্ৰেকফাষ্ট কৰা হৈ গ'ল আৰু এতিয়া এনেই আছোঁ আৰু ইয়াৰে অলপ পৰিস্থিতিটো দেখাই দিওঁ একদম ৰাস্তাত মানুহ নাই ইয়াতে লকডাউন হৈ আছে সেইকাৰণে ভাবিলোঁ ৰাস্তাটো অকণমান দেখাই দিওঁ আৰু আপোনালোকে সকলো ভালে থাকিব যিহেতু চিটুৱেশ্যনটো বহুত বেয়া হৈ আছে কৰোণাৰ কাৰণে গতিকে ঘৰত থাকিয়ে সকলোৱে ভিডিঅ' বনাব বাহিৰত ক'তো ওলাই নাযাব যিখিনি পাৰে ঘৰতে বনাব ভিডিঅ'বোৰ তো অকণমান দেখাই দিছোঁ চাওক হেই এভৰিৱান আকৌ আহিলোঁ আৰু এতিয়া বাজিছে 12টা আৰু মোৰ হাতত আছে এতিয়া য়েল্লো মেংগো মই এতিয়া আম খাম আৰু আপোনালোকেও মোৰ লগত খাই থাকক এইটো লোভ লাগিছেনে কাৰ কাৰ লোভ লাগিছে These skies have a different light. Why noise that keeps me up at night? I can't help but think back to you. তো আমখিনি ৰেডি হ'ল আৰু এয়া আপোনালোকলৈকে দিছোঁ দেই খাই দিব তো মই খাওঁ ইয়াৰে আমকেইটা ইমান টেষ্টি হয় আৰু বহুত ডাঙৰ ডাঙৰ হয় আপোনালোকে দেখিছে খাই বিৰাট ভাল লাগিছে আমকেইটা সঁচাকৈ বিৰাট টেষ্টি যিহেতু ইয়াতে বহুত গৰম হয় ন ফল খাবই লাগিব বেলেগটো একো খাবই মন নাযায় ইয়াতে তো মই ফলৰ ভিতৰত আমটো খাই বেছি ভাল পাওঁ আৰু লিচু খাই বহুত ভাল পাওঁ গতিকে খাই লওঁ
gone from the start, now you tear me apart. Hey everyone, এতিয়া দুপৰীয়া সাজৰ কাৰণে মই ৰেডি আছো আৰু এতিয়া দুপৰীয়া সাজত খাম মই খিচাৰি কিন্তু খিচাৰি খাই মই হিমাতা ভাল নাপাওঁ যেহেতু য়েলো চ্যালেঞ্জ কৰিছো ভাবিলো য়েলো চ্যালেঞ্জ খিচাৰি হ'ব খিচাৰিটো অলপ য়েলো হৈ যায় গতিকে এয়া বনালো ৰেডি কৰিছো সব এয়া উপায় নাই আলু পিটিকা আৰু লগতে Oh no! তো এনেকৈ খাই চ্যালেঞ্জ কৰোঁ আৰু আপোনালোকে চাই থাকিব ভিডিঅ'টো I'm alone in the dark, can I be where you are? You were gone. হেল্ল' এভৰিৱান আকৌ আহিলোঁ আপোনালোকৰ মাজলৈ এতিয়া বাজিছে 4:30 আৰু দুপৰীয়া মই আজি কি খালোঁ আপোনালোকে গম পাইছে খিচাৰি খাইছিলোঁ গতিকে এতিয়া সন্ধিয়া সময়ত আমি সকলোৱে যেহেতু চাহ খাওঁ মই চাহ নাখাওঁ যেহেতু মই চ্যালেঞ্জ কৰিছোঁ য়েলো ফুড চ্যালেঞ্জ সেইকাৰণে মই আজি খাম জুচ চাহৰ সলনি মই আজি এইটোকে খাম তো খাই লওঁ তো মই জুচখিনি খাই দিলোঁ আৰু মোৰ চ্যালেঞ্জটো এতিয়া ইয়াতে সামৰিলোঁ আজি মোৰ এই ফুড চ্যালেঞ্জটো কেনেকুৱা পাইছে আপোনালোকে কমেণ্ট কৰিব নাপাহৰিব লগতে যদি ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে লাইক এটা কৰি দিব আৰু শ্বেয়াৰো কৰিব তেতিয়াহ'লে আজিলৈ আহিছোঁ আৰু বেলেগ এটা ভিডিঅ' লৈ আকৌ আহিম আপোনালোকৰ মাজলৈ বাই